মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নেমুগুৰিত আৰু এই নেমুগুৰি অঞ্চলৰ এগৰাকী ভাস্কৰ্য শিল্পীয়ে তেওঁৰ বিভিন্ন সামগ্ৰী তেওঁ ভাস্কৰ্য শিল্প ইয়াত সৃষ্টি কৰি এই ইয়াতে এটা ভাস্কৰ্য শিল্পৰ সংগ্ৰহালয় তথা বিক্ৰী কেন্দ্ৰ ইয়াত স্থাপন কৰি তেওঁ নিজৰ সামগ্ৰীসমূহ প্ৰদৰ্শনীৰ লগতে বিভিন্ন ভাস্কৰ্য শিল্প কাৰুকাৰ্য তেওঁৰ হাতৰ পৰ্শত প্ৰাণ পাই উঠা সামগ্ৰী বিকিৰো ব্যৱস্থা কৰিছে মই সেই সংগ্ৰহালয়টো দেখুৱাইছোঁ এয়া হৈছে শিৱসাগৰ নেমুগুৰি পংকজ ৰায় ৰায়দঙীয়াৰ এয়া সৃষ্টি তেওঁ সৃষ্টিৰাজি ইয়াত সংৰক্ষণ কৰাৰ উপৰিও প্ৰদৰ্শন আৰু বিক্ৰীৰ ব্যৱস্থা কৰিছে আৰু তেওঁৰ লগত জড়িত হৈ পৰিছে স্থানীয় বহুকেইগৰাকী যুৱক যুৱক জড়িত হৈ পৰিছে আৰু কৰ্ম সংস্থাপনৰ বাটো মুকলি কৰিছে সেই পংকজ ৰায়দঙীয়া বৰ্তমানেও বৰ্তমান ব্যস্ত হৈ আছে মই তেওঁৰ ভাষ্য ল'বলৈ যত্ন কৰিম এয়া তেওঁ ঘৰৰ চৌহদতে পাৰম নামেৰে এই ভাস্কৰ্য শিল্পৰ কেন্দ্ৰটো ইয়াত তেওঁ স্থাপন কৰিছে ইয়াত দেখিছে বিভিন্ন তেওঁ স্মাৰকো ইয়াত নিজেই তেওঁৰ সহযোগীসকলৰ সৈতে লগ লাগি ইয়াত বনাই আৰু ইয়াৰ পৰা অসমৰ বিভিন্ন প্ৰান্তলৈ বিভিন্ন ৰাজ্যলৈ তেওঁ প্ৰেৰণৰ ব্যৱস্থা কৰে এয়া মই বৰ্তমান পংকজ ৰায়ঙীয়াৰ ভাষ্য ল'ম আপুনি নমস্ নমস্কাৰ কি ধৰণে এই কাম মনলৈ আহিলে কেতিয়াৰ পৰা জড়িত হৈ আছে এই প্ৰতিষ্ঠানভাগী আমি প্ৰায় দুবছৰমানৰ আগতে খোলা হৈছিলে টু থাউজেণ্ড টুৱেণ্টি টু ছাব্বিছ জানুৱাৰী দিনাখন ইয়াত আমি বেচিকেলি অসমৰ যিখিনি থলুৱা বস্তু সংস্কৃতি এইবিলাক লৈ আমি কাম কৰোঁ আৰু এইখিনি অকণমান ব্যৱসায়িক ৰূপ ৰূপ দিবলৈ চেষ্টা কৰা হৈছে যিখিনি বস্তু আমাৰ মাজতে সীমিত হৈ আছিলে আমি অকণমান ইয়াক অকণমান বাহিৰৰ ফালে আগবঢ়াই নিবলৈ চেষ্টা কৰা হৈছে আমি প্ৰায় পোন্ধৰজনমান জড়িত হৈ আছোঁ স্বাৱলম্বিতাৰ পথ অঁ হৈছে হয় হয় কি কি সামগ্ৰী ইয়াত উপলব্ধ আমি চাৰি আমি মেইনলি চাৰিটামান বিভাগত কাম কৰিছোঁ প্ৰথম বিভাগটো হৈছে আপোনাৰ ডি ফুড বুলি কয় যিটো আমি নদীত বা পুখুৰীত পুখুৰীৰ পৰা তুলি আনি মানে বহুত দিন পানীত পৰি থকা কাঠটোৰ পৰা আমি কিছুমান ভাস্কৰ্য বনাওঁ আৰু সেইবিলাক ভাস্কৰ্য শিল্পীৰ লগতে মানে সেইটো ব্যৱহাৰিক দিশত বা বৈ দৈনন্দিন জীৱনত ব্যৱহৃত কৰিব পৰা সামগ্ৰীও বনাওঁ তাৰ দ্বিতীয় কামটো হৈছে আমাৰ যিখিনি খেতি কৰা সঁজুলি অসমীয়া যিখিনি খেতি কৰা সঁজুলিৰ পৰা আৰম্ভ কৰি আপোনাৰ বিহু আমাৰ সংস্কৃতিৰ লগত জড়িত সেই সেই বস্তুখিনি মাছ মৰা সঁজুলিখিনি সেইখিনি আমি সৰু সৰুকৈ বনাবলৈ আৰম্ভ কৰিছোঁ মিনিৰাচা যিটো কয় সেই আৰু সেই মিনিৰেচাখিনি আমি আজিকালি অকণ উঠি অহা ল'ৰা ছোৱালীবিলাকক যাতে সিহঁতি স্কুল কলেজত বিলাকত দেখাব পাৰে সেই যিখিনি বস্তু হেৰাই যাব লৈছে তেনেকুৱা এটা কাম কৰিছোঁ আৰু আমি প্ৰত্যেকটো ইক' ফ্ৰেণ্ডলি কাম ম'ষ্টলি ইক' ফ্ৰেণ্ডলি কাম কৰা হয় আৰু য'ত নেকি আমি নেচাৰেল চেপ যিটো প্ৰাকৃতিয়ে দিয়া চেপবিলাকৰ ওপৰত কাম কৰোঁ আৰু সেই চেপবিলাকৰ পৰা ডাইনিং টেবুল বা চোফা বা যিকোনো ধৰণৰ ফাৰ্নিচাৰ বনাবলৈ চেষ্টা কৰোঁ হয় ইয়াত আপুনি পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি হয় হয় বেছিভাগ যিখিনি কাঠ ধপ পুখুৰীত পৰি থাকে বা বহুত দিন পানীত পৰি থাকি পৰি থাকি তাত যিটো সাৰ দি ওলাই বা যিখিনি মেইন অংশখিনি আমি কিছুমান বস্তু বনাওঁ এই এয়া মই দেখুৱাই আছোঁ সহযোগীসকলো আছে এয়া মই দে দেখুৱাই আছোঁ শিৱসাগৰৰ নেমুগুৰিত এই ধৰণে তেওঁ এটা কেন্দ্ৰ গঢ়ি তুলিছে মই এগৰাকী সতীৰ্থ আছে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে কাম কৰি দাদাৰ লগত ভালেই লাগিছে কাম কৰি হয় আপুনি উপজন্মৰ ইয়াত ক'ত বাছি লৈছে ইয়াতে বাচি লৈছোঁ মানে গাঁৱতে হেৰি কৰিব পৰা হৈছে আৰু হা গাঁৱতে থাকি কাম কৰিব পৰা হৈছে হয় ভালেই লাগিছে কাম কৰি হয় এই ধৰণেই শিৱসাগৰৰ এই নেমুগুৰিত ভাস্কৰ্য শিল্পী পংকজ ৰায়ডিয়াই নিজাকৈ এটা ভাস্কৰ্য শিল্পৰ প্ৰদৰ্শনী আৰু বিক্ৰী কেন্দ্ৰ স্থাপন কৰি তেওঁৰ সৃষ্টিৰাজি ইয়াত বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰা যোগান ধৰাৰ উপৰিও কৰ্মসংস্থানৰ বাট মুকলি কৰিছে